नहीं। रोलिंग, एक्शन। होय आसे ने की खबर सकलोरे कुने साय आसे सलमान एसके वाचिंग आ की खबर सकलोरे भले आसे सागे बहु दिनो मुरत लाइव आहिसु असलते लाइव बर बिखे खहा न होय किंतु नतुन एटा मोर अनुष्ठान आरंभ होइसे रिनिकी पाटर वाचिंग अमर ज्योति डेका हाय बाकी खबर ভাল আপোনাৰ কি খবৰ ৰঙত সানরাইজ পাক কথা আপোনালকে হয়তো চাইছে হাই বা হ্যালো ব্লু এম ডি সাবিৰ হ্যাপি টু সি ইউ থ্যাংক ইউ আসলে সকলোৱে উত্তৰ দি থাকিব নোৱাৰিম এতিয়া কাৰণ আমাৰ শ্বুটিং চলি আছে মই বিভিন্ন জনৰ পৰা অনুৰোধ পাইছিলোঁ যে আপোনাৰ পাকঘৰটো চাবলৈ মন আছে এইটো দেখাব খুজিছোঁ মোৰ পাক কথাৰ পাকঘৰটো আৰু আজি আমি শ্বুটিং কৰি আছোঁ ভাইদেউজৰ বিশেষ এটা এপিছোড য'ত মোৰ লগত আছে আমাৰ সকলোৰে মৰমৰ আদৰৰ শ্ৰদ্ধাৰ কি বুলি ক'ম অসমীয়া ছবি জগতৰ তাৰকা তেওঁক দেখুৱাব খুজিছোঁ এয়া হ'ল যতীন দা আজি আমাৰ এপিছোডটোৰ বিশেষ অতিথি আৰু যতীন দাই খাই আছে এয়া চানা আমি খাইছোঁ মুখৰ উচক শ্বুটিং আৰম্ভ হোৱা নাই আপোনালোকক দেখাব খুজিছোঁ বেক কেমেৰা দি সকলো ৰেডি হৈ আছে এইবোৰ নিজৰ নিজৰ কাম লৈ পেলাই সকলো ব্যস্ত এনেধৰণেৰে আমি জ্যোতি চিত্ৰবনত এটা সুন্দৰ ছেট তৈয়াৰ কৰি লৈছোঁ উইণ্ডোজ প্ৰডাকশ্যনৰ ফালৰ পৰা খুব নিয়াৰিকৈ আমি কৰিবলৈ চেষ্টা কৰি আছোঁ আপোনালোকৰ আশীৰ্বাদ পাইছোঁ বহু লোকৰ মেছেজ আৰু মেইলেৰে আমাক যিদৰে শুভাশীষ জনাই আহিছে সকলোকে ধন্যবাদ জনাইছোঁ ছ' বিউটিফুল থেংক ইউ আচলতে বহুত মেছেজ বা বহুত ভাল পাওঁ আপোনাক লাভ ইউ লাভ ইউ টু ইমান বেছি মেছেজ মই পঢ়িব পৰা নাই প্ৰথমতে আকৌ এবাৰ ক্ষমা বিচাৰিছোঁ এতিয়া মই কোনোবা এজনৰ হাতত দি দিম মোবাইলটো যাতে তেওঁ অকণমান আমাৰ পাককথাৰ পৰিৱেশটো দেখায় বা সদায় লাইভ আহি থাকে সদায় পুনৰ চেষ্টা কৰিম লাইভ আহিবলৈ আচলতে আজি সময় কম যিহেতু আপোনালোকৰ অনুৰোধৰ বাবে আজি দেখাব খুজিছোঁ পাকঘৰটো আৰু এপিছোডটো আৰম্ভণি কিদৰে কৰোঁ এবাৰ দেখাওঁ মই এইটো বেক কেমেৰা কৰি দিছোঁ আৰু মোৰ এজন সতীৰ্থৰ হাতলৈ মোবাইলটো দি দিছোঁ অকণমান দেখাই দিয়া না খোৱা বস্তু অনুষ্ঠানত আহিব পাই ভাল লাগে এতিয়া খাই আছো ইয়াৰ পিছত আমি যি যি বনাম এইবিলাক খাম আপোনালোকক আৰু এটা কথা কৈ থওঁ আপোনালোকে মাত্ৰ পাকঘৰটোত মুখ দেখে আজি এতিয়া আলহী আহিছে আমাৰ অতিথি হিচাপে যতীন দাক দেখে কিন্তু ইয়াৰ পিছত জড়িত হৈ আছে অতি কমেও 50-60 মানুহ মই সেই তেওঁলোক সকলোকে ধন্যবাদ জনাইছোঁ আচলতে তেওঁলোক সকলোৰে কষ্টৰ প্ৰতিফলহে পাক কথা এনেধৰণেৰে আপোনালোকৰ সন্মুখত উপস্থাপন কৰা হয় গতিকে সদায় চাই থাকিব ৰং চেনেলত 7:30 বজাৰ পৰা 8 বজালৈ সোমবাৰৰ পৰা শনিবাৰলৈ আৰু পৰৱৰ্তী দিনৰ 2 বজাত আৰু মোৰ শ্ব'টো মানে মোৰ বুলি কৈছোঁ আমাৰ আচলতে মহিলাসকলে বিশেষকৈ ভাল পাইছে কাৰণ ৰন্ধাৰ শ্ব' আৰু অহা সময়খিনিত আমি আৰু সুন্দৰ সুন্দৰ ৰেচিপিজ লৈ আহি আছোঁ আপোনালোকে মাত্ৰ চাবলৈ নাপাহৰিব পাক কথা এইখিনি খালোঁ পানী অকণ নেনা সুন্দৰ প্ৰিপেৰেশ্যন এটা মই আমিও এতিয়া দুটামান ডিচ বনাম মই যি যি জানো আমি আৰু সুন্দৰ অনুষ্ঠান দেই মই নিজেও আজি এই অনুষ্ঠান প্ৰথম আহিছোঁ সানরাইজ পাক কথনে মানুহে চাই মহিলাসকলে চাই ভাল পাইছে আৰু যিসকলে বনাব আগ্ৰহী বনায় কিছুমান ডিচ চাই চাইও সুন্দৰভাৱে বনাব পাৰে ইমান খৰচ পাতি বেছি নহয় ঘৰৰ বস্তু কিছুমান সহজতে যিকেইটা উপাদান থাকে পাক কথাৰ এটাই উদ্দেশ্য পানী দানা যে সহজ উপাদান কেইটাৰে আৰু লগতে আমাৰ আচলতে বহু ৰান্ধনি ঘৰত সোমাই আছে যিসকলৰ হাতখন খুবেই ভাল কাৰণ ৰন্ধন এটা বিশেষ কলা মানুহৰ ৰন্ধাৰ জৰিয়তে মানুহৰ অন্তৰ জয় কৰা কিন্তু সকলোৱে নোৱাৰে গতিকে তেওঁলোকক আমি উলিয়াই আনিব খুজিছোঁ পাক কথাৰ জৰিয়তে ৰাইজৰ মাজত চিনাকি কৰি দিব খুজিছোঁ যিহেতু লকডাউনৰ সময়খিনি গ'ল বহু মানুহে ভাবিছে যে জীৱিকা জীৱন কিদৰে নিৰ্বাহ কৰিম তেওঁলোকে কিন্তু এনেধৰণে সুখাদ্য সুস্বাদু খাদ্য ঘৰত তৈয়াৰ কৰি সেইটোও তেওঁলোকৰ এটা জীৱিকা হ'ব পাৰে
সেয়াও এক প্রচেষ্টা আমি অকন শুটিং এতিয়া যেহেতু রয়ে আছে প্রথম আমি শটটো আরম্ভ করব উলাইছো এবার মই অনুরোধ করি সকল দাদা ফোন করিস আহিছে আমি যাম রেডি রোল রোলিং অ্যাকশন নমস্কার প্রিয় দর্শক মই আমি বৰুৱাই আপোনালোকক স্বাগতম জনাইছো সানরাইজ পাক কথালৈ প্রেজেন্টেড বাই সানরাইজ পাওয়ার্ড বাই ফরচুন রিফাইন্ড সয়াবিন অয়েল আর আজি যেহেতু ভাই দুজ গতিকে ভাই দুজর একটা বিশেষ এপিসোড আমি আপোনালোকলৈ লৈ আহিছো যত আছে মোর প্রথমখন ছবির তারকা আসলতে যাক মই প্রথম দিনা দেখা দেখি আসলতে কেনে ধরনের তেওঁৰ সন্মুখত থিয় হম সেই কথাটোৱে মোৰ বাবে ডাঙর প্রশ্ন আছিল তেওঁ হল আমার সকলোরে আদরৰ যতীন বৰা আপোনাক স্বাগতম জনাইছো যতীনদা যেহেতু আজি আমার মাজলৈ আহিছে আৰু লৈ আহিছে খুব সুন্দর সুন্দর দুটা রেসিপি আহক আমি প্রথমতে তেওঁৰ মুখেৰে শুনো যে তেওঁ আজি আমাক কি কি ৰান্ধিবলৈ শিকাব যতীনদা আজি প্ৰথম আমাক কি তেওঁ ৰন্ধাৰ আগতে আৰু এটা কথা কৈ লওঁ যে মই যেতিয়া অভিনয়লৈ আহিছিলোঁ প্ৰথমখন ছবিৰ বয়স আছিল মোৰ 14 বছৰ ছবিখনৰ নাম প্ৰেম ফাৰ্ষ্ট টাইম আহিছিল অভিনয় ক্লাছ 9ত মই যতীনদাৰ সন্মুখত বিশ্বাস কৰক থিয় হৈ আছিলোঁ এনেকৈ মই বিশ্বাস কৰিব পৰা নাছিলোঁ নিজৰ চকুক যে যতীন বৰাৰ সন্মুখত মই থিয় হৈ আছোঁ তেওঁ যি কথাই কৈছিলে মই একো বুজি পোৱা নাছিলোঁ হাত ভৰি ইমান বেছি কঁপিছিল যে সেই সন্মান সেই অনুভৱ কিন্তু আজিও আছে যতীনদাৰ সন্মুখত যেতিয়াই আহিছোঁ তেওঁ আজিও সন্মান কৰোঁ আৰু তেওঁ নিজৰ কামৰ প্ৰতি যি শ্ৰদ্ধা যি ধৰণে ভাল পায় আৰু অসমীয়াৰ বাবে কিবা এটা কৰাৰ অভিনয়ৰ জৰিয়তে যি ইচ্ছা তাক সঁচাকৈ সন্মান কৰোঁ কাৰে লাইভটো চাই কেনে পালে জনাব আমি আৰু বেছি দীঘল নকৰোঁ পুনৰবাৰ কৈছোঁ যে সকলোকে ধন্যবাদ যে আপোনালোকে দুপৰীয়াৰ এই সময়খিনিটো অকণমান আমাক সহাৰি জনালে আৰু ভৱিষ্যত সময়ত আহি থাকিম পাক কথা চাই থাকিব নমস্কাৰ নমস্কাৰ থেংক ইউ মেডাম